হাই বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই নিকুমণি ডেকা। আজি মানে আমি এই তাতে কেৰাম খেলি আছিলোঁ দোকানৰ পিছফালে কেৰাম খেলি থাকোঁতে এখন দলংখন দেখছি আপোনালোকে। দলংখন দেখছি, এই দলংখন মানে কি হ'ল, আজি অকস্মাত খহি পৰিল। ইমান দিন আজি 3 বছৰ হ'ল দলংখন ওলা নাই। 3 বছৰে কাম কৰিলে দলঙৰ খুঁটাও ওলা নাই। গতিকে আজি কি হ'ল, এইখানে আহি থাকোঁতে তাৰমানে মই তাৰ পৰা দেখা পালোঁ দলংখন চকুৰ আগতে ভাঙি ওলে পৰিল। তো বহুত নিউজ চেনেলতো দিলাক, অমুকত দিলাক, তমুকত দিলাক, আকৌ কামেই হোৱা নাই। তো কি ক'ব আপোনালোকে, ভিডিঅ'টো পাৰে যদি শ্বেয়াৰ কৰি দিব অলপমান। এই চলিবিলাক দেখিছেনে চব মানে, আৰু বতাহ দি আছে এইখিনি, মই বতাহতে পৰি বুলি ক'ব লাগিব। ইমান তাৰমানে বেয়া। যদি বাইক চাইক যদি কোনোবা কাৰোবাৰ যদি থাকিল হয়, কেনে অৱস্থা হ'লা হয়। তো মই আপোনালোকক দেখি আছোঁ ওচৰলৈকে যাই কিনে। টিকি কিয় দিছ ফূৰ্তি কৰা সেনা বস্তু নহয়। মই আপোনালোকক ওচৰৰ পৰা যাই পেলাই দেখাব। কি ক'বা, মই অলপ ওচৰৰ পৰা যাই কিনে আছো, চব আছো। তো মই দেখাবলৈ চেষ্টা কৰিছোঁ। মই নদীৰ ওপৰত আছোঁ, মই যাব ভয় লাগে। মই অলপ আপোনালোকৰ কাৰণে ওচৰলৈ যাই পেলাই দেখাবলৈ চেষ্টা কৰিছোঁ। বেগ কেমেৰালৈ দলংখন কেনে হ'ল। সিপাৰে আছে, অ' ব্লগ চলি আছে, সিপাৰে আছে। আহিব কয় দি এতিয়া, আহিবা নৰে, আহিব কয় দি এতিয়া। তো এই দেখিছে ভাঙি পৰিছে দলংখন অকস্মাত। মই দেখাই আছিলোঁ এই নদীৰ সিপাৰে এজন মানুহ আছে, আহিব পৰা নাই। এতিয়া হাহাকাৰ কৰি আছে, নাওৰৰ ব্যৱস্থা নাই দলঙত। কি হ'ব, হিৰক দেখিছ চাৰ সিপাৰে বজি গেল। কি হ'ব এতিয়া, এনে ভগৱান। আচলতে আজি আপোনাৰ প্ৰায় 3 বছৰ হ'ল দলংখনৰ কাম সম্পূৰ্ণ, খুঁটাই সম্পূৰ্ণ হৈ উঠা নাই। তো এইটো ধৰ্মপুৰ সমষ্টিত হয়। পখুৰা আৰু ভোজকুচি সংলগ্ন এখন দলং হয়, নলবাৰী জিলাৰ। এই দলংখনৰ কাম সম্পূৰ্ণ হৈ উঠা নাই। দেখিব পাইছে এইবিলাক খুঁটাই সম্পূৰ্ণ হোৱা নাই। তো আজি অকস্মাত ভাঙি পৰিল। আগতে 2জন 3জন 4জনমান মানুহ তাৰমানে বাইকে হেঁতি তলত পৰিছে, কোনোমতে প্ৰত্যেকৰে প্ৰাণ বাচিছে আৰু কিবা কৰি। তো এতিয়া কি হ'ব, বিকল্প ব্যৱস্থা কোনোৱে লোৱা নাই। আপোনালোকে এতিয়া বহুত চেনেলতো দি আছে, নিউজ কৰি দি আছে, কিন্তু কোনো বিকল্প ব্যৱস্থা লোৱা নাই একো দলংখনৰ। তো আপোনালোকে যোনে এই ভিডিঅ'টো চাইছে অকণমান শ্বেয়াৰ কৰি দিব, যাতে অসমৰ এনেকুৱা অৱস্থা দেখক বাহিৰৰ মানুহ অলপ। তো পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতি মই নিকুমণি ডেকা আজিলৈ। বাই বাই।